নমস্কাৰ ফ্ৰেন্ডছ মই ইসমাইল আৰু আপুনি চাইছে ইসমাইল টেকনলজি এই ভিডিওটো ডেসক্ৰিপচনত এই এপটোৰ লিংক দিয়া হৈছে ডাউনলোড কৰি লওক আৰু জানি লওক কেনেকৈ ইনকাম কৰিব এতিয়া আপোনাক জনাইছো চাওক বহুত টকা ইনকাম কৰিব পাৰে প্ৰত্যেক দিন চাওক ইয়াত মোৰ ইনকাম হৈছে 82 টকা 34 পইচা তো চাওক এটো কেনেকৈ কৰিলো প্ৰথমে এই এপটো ডাউনলোড কৰিলে আপুনি 50 টকা এটা পাব প্ৰথমে 25 টকা পাব তাৰ পিছত ৰেফাৰেল কোডটো আপুনি ব্যৱহাৰ কৰাৰ পিছত পাব আপুনি 25 টকা এই আপোনাৰ 50 টকা হৈ যাব 50 টকাৰ পিছত চাওক কেনেকৈ ৰজদান এপটো ডাউনলোড কৰি আপুনি ওপেন কৰিব ওকে কৰাৰ পিছত চাওক ইয়াত আপুনি যিকোনো এটা ল্যাঙ্গুৱেজ সিলেক্ট কৰিব ইয়াৰ পৰা মই ইংলিছ সিলেক্ট কৰিছো তো আপুনি কৰি লব আপোনাৰ যেটো ভাষা আপুনি সিলেক্ট কৰিব বিচাৰে তাৰ পিছত আপুনি ইয়াত সকলো গিভ পাৰমিশন দি দিব পাৰমিশন দি দিব ইয়াত সম্পূৰ্ণ এলাউ কৰি দিব তাৰ পিছত আপুনি ইন্টাৰ ইউৰ ফোন নাম্বাৰ আপুনি ইয়াত আপোনাৰ ফোন নাম্বাৰ বহুৱাই দিব এলাউ কৰিব আকৌ এলাউ দিব এলাউ কৰাৰ পিছত আপোনাৰ ইয়াত ফোন নাম্বাৰ বহুৱাই দিব এটা চাওক আপুনি ইয়াত ফোন নাম্বাৰটো কোনটো দিব আপুনি যদি ইয়াত নাও লগইন এণ্ড আৰ্ন অনলি নিউ ইউজাৰ্স নতুনকৈ যদি আপুনি ইয়াত ব্যৱহাৰ কৰি লগইন হ'ব বিচাৰিছে তেতিয়াহ'লে আপুনি 25 টকা ডাইৰেক্ট পাব এতিয়া চাওক ইয়াত 25 টকা আপুনি ইয়াত লগইন কৰাৰ পিছত আপুনি 25 টকা পাই যাব আৰু এই 25 টকা আপুনি ডাইৰেক্ট আপুনি ট্ৰান্সফাৰ কৰিব পাৰিব আপোনাৰ পেটিএমত যদি আপোনাৰ পেটিএম আছে পেটিএমত আৰু ইয়াত 25 টকা পাব ইয়াত আপুনি কোনটো ফোন নাম্বাৰ টাইপ কৰিব যেটো আপোনাৰ পেটিএমত দিয়া আছে পেটিএমত যেটো আপোনাৰ ফোন নাম্বাৰ দিয়া আছে হেতু আপুনি ইয়াত এন্টাৰ কৰিব এটা মই এন্টাৰ কৰি দিছো এটা মই ইয়াত দিম মোৰ নাম্বাৰ এন্টাৰ কৰি তাৰ পিছত নেক্সট কৰিম এতিয়া ভেৰিফাই হৈছে ইয়াত কোড ইয়াত আপুনি মোবাইল নাম্বাৰটো ভেৰিফাই কৰাৰ লগে লগে 6টা কোড আহিব হেতু আপুনি ইয়াত এন্টাৰ কৰি দি কন্টিনিউত ক্লিক কৰি দিব যদি আপোনাৰ দেখিছে এসএমএছৰ যোগে আপোনাৰ এটো নাহে তেতিয়াহলে আপুনি এটা কাম কৰিব ভয়েস ৰেকৰ্ডত আপুনি কৰিব পাৰে তেতিয়াহলে ভয়েস ৰেকৰ্ডত ওকে কৰি দিব কোডটো আহি যাব আপোনাৰ ভয়েসত আপুনি ভয়েসত নোট কৰি লব 6টা অংকৰ যেটো কোড দিয়া থাকিব হেতু লিখি লব লিখি তাৰ পিছত ইয়াত টাইপ কৰি দিব টাইপ কৰি দি কন্টিনিউ মাৰি দিব যদি আপোনাৰ এসএমএছত নাহে তেতিয়াহলে আপুনি ভয়েস মেছেজত আপুনি এটো কোড সেন্ড কৰিব পাৰে ভেৰিফাই হোৱাৰ লগে লগে চাওক মোৰ একাউন্টত 25 টকা সোমাই গৈছে এটো চাওক ভেৰিফাই হোৱাৰ লগে লগে ৰিসিভ 25 এটা চাওক ইয়াত কন্টিনিউ কৰি দিলে হল বাস আপোনাৰ টকা আহি গল ইয়াত কাটি দিলো ইয়াত অহাৰ পিছত আপুনি এই তলত মি যত দিয়া আছে চাওক মই দেখুৱাই দিছো এই মিট আপুনি ক্লিক কৰি দিব ইন্টাৰ ইনভাইট কোড আৰু ইয়াত আপুনি প্ৰথম ৰেজিষ্টাৰ কৰাৰ লগে লগে 25 টকা পাব তাৰ পিছত ইন্টাৰ ইনভাইট কোড এতিয়া ইনভাইট কোডত যদি আপুনি ক্লিক কৰে ইয়া চাওক ওকে কৰি দিছো ৰব অলপ সময় লাগিব ইয়াত যদি আপুনি ইন্টাৰ ইনভাইট কোড এতিয়া আপুনি এই ইনভাইট কোডটো ইয়াত বহাই দিয়ক ইন্টাৰ ইনভাইট কোডত আপুনি বহাই দিয়ক 06GC3J ইয়াত যেনেকৈ আছে তেনেকৈ আপুনি বহাই দিয়ক আৰু বহাই দিয়াৰ লগে লগে আপুনি পাই যাব 25 টকা এক্সট্ৰাকে আপুনি পাই যাব কোড ইয়াত চাওক ইয়াত কোডটো বহাই দিয়ক এই কোডটো ইয়াত বহাই দিয়ক আৰু বহাই দিয়াৰ লগে লগে আপুনি পাব 25 টকা ডাইৰেক্ট 25 টকা পাই যাব গতিকে এই কোডটো এতিয়া বহাই দিছো আৰু বহাই আপুনি পাব পাৰে 25 টকা এতিয়া চাওক ইয়াত আৰ্ন মানি কেনেকৈ আপুনি ইনকাম কৰিব ইয়াত চাওক প্ৰথমে দিয়া আছে এডিট ইউৰ প্ৰফাইল আপুনি যদি প্ৰফাইল এডিট কৰে তেতিয়াহলে আপোনাৰ সম্পূৰ্ণ প্ৰফাইল এডিট কৰাৰ পিছত আপুনি 200 কইন্স পাব কি আপুনি আৰু এটা কথা মই জনাই দিও যি সকলে ডাউনলোড কৰিছে যি সকলে ব্যৱহাৰ কৰি আছে এই এপটো ৰজদন এপটো এই ৰজদন এপটো ব্যৱহাৰ যি সকলে কৰি আছে বহুতে নাজানে কেনেকৈ পইণ্ট কইন এইবিলাক হল কইন চাওক ইয়াত 295 কইন্স হৈছে আৰু এই কইনৰ হিসাবটো বহুতে নাজানে যে 250 কইনে 1 টকা হয় আৰু 250 কইন যেতিয়া আপুনি কৰিব তেতিয়া আৰু এই কইনৰ হিসাবটো মই আপোনাক দেখুৱাই আছো আপুনি ইয়াত ক্লিক কৰিব মাই বেলেন্সত
উইথড্ৰ কৰিব বিচাৰিলে ইয়াত গৈ আপুনি উইথড্ৰত ক্লিক কৰিব উইথড্ৰত ক্লিক কৰাৰ পিছত ইয়াত চাওক উইথড্ৰ দিয়া আছে আপুনি এইটো প্ৰত্যেক দিন 5 বাৰহে আপুনি ইয়াৰ পৰা টকা উইথড্ৰ কৰিব পাৰে আৰু ইয়াত যেতিয়া আপোনাৰ 200 টকা হৈ যাব তেতিয়াহে আপুনি উইথড্ৰ কৰিব পাৰিব ইয়াত 82 টকা আছে যেতিয়া নেকি 200 টকা হৈ যাব তেতিয়া মই পেটিএমত বা মোৰ একাউণ্টত মই ট্ৰান্সফাৰ কৰিব পাৰিম বা যদি আপুনি বিচাৰিছে পেটিএমত ট্ৰান্সফাৰ কৰিব তেতিয়াহলে আপুনি ইয়াত ৰাইট চিন দিব লাগিব পেটিএমত ক্লিক কৰিব লাগিব এনেকে ক্লিক কৰাৰ পিছত প্ৰথমে আপুনি ইয়াত আপোনাৰ নামটো দিব লাগিব মানে আপোনাৰ পেটিএমত কোনটো নাম দিয়া আছে তাৰ পিছত পেটিএমত আপুনি কোন মোবাইল নাম্বাৰ দিছে হেতু তাৰ পিছত ইয়াত ফোন নাম্বাৰটো দিব ফোন নাম্বাৰটো দি দিব দিয়াৰ পিছত ইয়াত কনফাৰ্ম মাৰি দিব আৰু কনফাৰ্ম মাৰাৰ পিছতে আপোনাৰ টকা 24 ঘণ্টাৰ ভিতৰতে আপোনাৰ একাউণ্টত মানে পেটিএম একাউণ্টত গুচি যাব আৰু আপুনি এতিয়া মই দেখুৱাব নোৱাৰিম যেহেতু মোৰ একাউণ্টত 200 টকা হোৱা নাই যেতিয়া হ'ব তেতিয়া আকৌ এটা ভিডিও আপোনালোকৰ কাৰণে বনাই দিম এতিয়া মই লাইভ প্ৰুফ এতিয়া চাওক ইয়াত কইন কিমান আছে 295 কইন আছে এতিয়া 295 কইন এতিয়া মই আপোনালোকক বঢ়াই দেখুৱাম কেনেকৈ বঢ়াব পাৰি কইন কেনেকৈ আনিব পাৰি এতিয়া চাওক আপুনি তাৰ কাৰণে ইয়াত ক্লিক কৰিব আৰ্ন মানি তো আৰ্ন মানি ক্লিক কৰাৰ পিছত ইয়াত চাওক ইয়াত ৰেফাৰেল কোড দিয়া আছে এই ইনভাইট কোড যে আছে এই ইনভাইট কোডত ক্লিক কৰিব ইনভাইট কোডত ক্লিক কৰাৰ পিছত ৰ'ব দেখুৱাই আছোঁ ইয়া চাওক যদি আপুনি ইনভাইট কৰে এই হোৱাটছআপৰ জৰিয়তে ইনভাইট কৰিব পাৰে মেছেঞ্জাৰৰ জৰিয়তে ইনভাইট কৰিব পাৰে এছএমএছৰ জৰিয়তে ইনভাইট কৰিব পাৰে যদি আপুনি ইনভাইট কৰে আপুনি কইনছ পাব এইখিনি 1500 কইন পাব মানে যদি আপোনাৰ যাক আপুনি ইনভাইট কৰিছে সেই মানুহজনে যদি ব্যৱহাৰ কৰি এতিয়া দেখুৱাম কেনেকৈ বঢ়াব পাৰিব ইয়াত চাওক লিখা আছে শ্বেয়াৰ আৰ্টিকলছ এণ্ড আৰ্ন কইন ইয়াত ক্লিক কৰি দিব ইয়াত চাওক যদি আপুনি এই ফটোটো যদি আপুনি শ্বেয়াৰ কৰে আপোনাৰ হোৱাটছআপত বা ফেচবুকত আপুনি 100 কইন পাব পাৰে বা 20 কইন এনেকৈ পাব তো ইয়াত আপুনি ক্লিক কৰি দিব এই ফটোত ক্লিক কৰি দিব ফটোত ক্লিক কৰাৰ পিছত আপুনি এটা কাম কৰিব এইখিনি আপুনি অলপ পঢ়িব এনেকৈ তলত লৈ যাব অলপ তলফালে যাব নহলে কোনটো আপুনি নাপায় তো এনেকৈ যাব চাওক বহুতে কমেন্ট কৰিছে আপুনি কি কৰিব ইয়াত এই ফেচবুকত গৈ আপুনি ক্লিক কৰি দিব এই হোৱাটছআপ ইয়াত গৈ আপুনি হোৱাটছআপত ক্লিক কৰি দিব এতিয়া মই এটা শ্বেয়াৰ কৰি দিছোঁ ৰ'ব আগতে 294 আছিলে ইয়াত গৈ শ্বেয়াৰ কৰি দিছোঁ চাওক ইয়াত শ্বেয়াৰ কৰাৰ পিছত এইটো আপুনি এতিয়া কইন পাব এতিয়া আপুনি বেক কৰক বেক কৰিব বেক কৰাৰ পিছত আৰু এটা বেক কৰক এতিয়া ইয়াৰ পৰা ফটোখন নাইকিয়া হৈ গৈছে চাওক আৰু ইয়াত শ্বেয়াৰত ক্লিক কৰি চাব শ্বেয়াৰ আপুনি কেইটা কৰিছে এতিয়া চাওক শ্বেয়াৰ দুটা কৰিছোঁ দুটা শ্বেয়াৰত কিমান পাইছোঁ মই এইটো শ্বেয়াৰ কৰিছোঁ 20 কইনছ পাইছোঁ ইয়াত 20 কইনছ পাইছোঁ এতিয়া চাওক টুডে আৰু এইখিনি যিখিনি আছে সব শ্বেয়াৰ কৰক এনেকৈ ডাইৰেক্ট ফেচবুকত শ্বেয়াৰ কৰক আৰু 20 কে কইন আপুনি আৰ্ন কৰি লওক আৰু 20 কে আৰ্ন কৰে যদি ইয়াত বহুত কইন পাব আপুনি প্ৰায় 1 টকা এই ফটো শ্বেয়াৰ কৰাৰ পৰাই আপুনি পাব ডেইলি চাওক এতিয়া মই আৰু সেইখিনি আপুনি কৰি দিব কিন্তু এতিয়া নকৰোঁ আপোনালোকক দেখুৱাই আছোঁ জাষ্ট তো এতিয়া চাওক মই দেখুৱাম যে মোৰ কিমান হ'ল কইন ইয়া চাওক 95 আছিলে 295 আছিলে ইয়াত চাওক 315 হৈ গ'ল মানে 20 কইন প্লাস হৈ গ'ল এনেকৈ আপুনি যিখিনি ফটো আছে সব আপুনি এটা হোৱাটছআপত আপুনি গৈ হোৱাটছআপত আপোনাৰ নিজৰ হোৱাটছআপত আপুনি আপোনাৰ বন্ধু বান্ধৱীৰ হোৱাটছআপত আপুনি শ্বেয়াৰ কৰক সব যিকেইটা মানে ফটো আছে সবকেইটা আপুনি শ্বেয়াৰ কৰি দিয়ক শ্বেয়াৰ কৰাৰ পিছত আপুনি 20 কে আপুনি প্ৰায় 1 টকা মান আপুনি এই ফটো শ্বেয়াৰ কৰাৰ পৰা আপুনি পাই যাব এটা কাম কৰক এই এপটো আপুনি মোৰ এই ভিডিওটো ডেসক্ৰিপচনত পাই যাব তো ইয়াৰ পৰা আপুনি ডাউনলোড কৰি ল'ব আৰু এটা এপছৰ কথা কৈছোঁ যিটো এপছৰ পৰা আৰু আপুনি বেছিকৈ ইনকাম কৰিব পাৰে মই জনাই আছোঁ এই এপটো আপুনি ডাউনলোড কৰিব পাৰে ডেসক্ৰিপচনৰ পৰা তেনেকৈ আৰু এটা এপছৰ কথা মই আপোনাক কৈ দিছোঁ চাই লওক চাওক এই এপটো হৈছে আপোনাৰ কাৰণে ইনকাম কৰা এটা বেষ্ট এপ আৰু এই এপটো ডাউনলোড কৰাৰ পিছত আপুনি এটা কাম কৰিব আপুনি ইয়াত চাওক বহুত গেম দিয়া আছে এইবিলাক গেমত পাৰ্টিসিপেট কৰিব পাৰে এইবিলাক গেমত পাৰ্টিসিপেট কৰিলে আপ টু চাওক আপুনি কিমান ইয়াত 2864টা
প্লেয়াৰে ইয়াত পাৰ্টিচিপেট কৰিছে ইয়াত 2000 টকা পৰ্যন্ত ইয়াত আপুনি উইনাৰ হ'ব পাৰিব আৰু ইয়াত জয়েন হ'ব লাগিব ইয়াত চাওক লিখা আছে get 25 Paytm cash directly on referring a friend মানে আপুনি যদি এই এপটো আপুনি ৰেফাৰ কৰে তেতিয়াহ'লে আপুনি 25 টকা আপুনি এই একাউণ্টত পাব তো চাওক মই দেখুৱাই দিছোঁ কেনেকৈ খেলিব ইয়াত কুইজ আছে এই কুইজত আপুনি পাৰ্টিচিপেট কৰি আপুনি জিকিব পাৰে তাৰ চাওক এই 3 ডটত ক্লিক কৰিব 3 ডটত ক্লিক কৰি আপুনি ইয়াত চাওক প্ৰফাইলটো চাব পাৰে ইয়াত আপুনি আহিব ইয়াত আপোনাৰ প্ৰফাইল আছে চাওক প্ৰফাইল দি আছে প্ৰফাইলত গৈ আপোনাৰ নামটো দিব আপোনাৰ শ্বেয়াৰ নামটো দিব তাৰ পিছত আপোনাৰ ইমেইল দিব তাৰ পিছত আপুনি ইমেইলৰ পিছত আপুনি এই প্ৰফাইলত ইমেইলৰ পিছত আপোনাৰ Paytm নাম্বাৰটো দি সেভ কৰি